বিশ্বনাথত 5,000+ নাচনীৰ ঝুমুৰ নৃত্য। ঝুমুৰ নৃত্যৰে অভিলেখ সৃষ্টি। চাহ জনগোষ্ঠীয় সাংস্কৃতিক শোভাযাত্ৰাই মহিলে সহস্ৰজনক। গজৰাজৰ গুৰুগম্ভীৰ খোজ আৰু মাদলৰ তালে তালে শিল্পীসকলে পৰিৱেশন কৰা ঝুমুৰ নৃত্যত মুখৰিত হৈ পৰিল বিশ্বনাথৰ আকাশ বতাহ। উত্তৰ অসম চাহ জনজাতি কলাকৃষ্টি বিকাশ কেন্দ্ৰৰ উদ্যোগত অনুষ্ঠিত কেন্দ্ৰীয় কৰম উদযাপন উপলক্ষে উলিওৱা হয় এক বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসে উদ্বোধন কৰা এই সাংস্কৃতিক শোভাযাত্ৰাত অসমৰ বিভিন্ন স্থানৰ পৰা অহা অৰ্ধশতাধিক সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে। সাংসদগৰাকীয়ে লগতে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ উপস্থিত থকা তথা প্ৰায় 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত গায়ন বায়নৰ জোৰাৰ লগতে চাহ জনগোষ্ঠীয় বৰাইক লোহাৰ পৰ্জা তাঁতি মুণ্ডা কল উৰিয়া আদি বিভিন্ন ধৰণৰ সমাজৰ লগতে ভোজপুৰী নেপালী কাৰ্বি গাৰু আদি সমাজৰ শিল্পীসকলেও অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। বিশ্বনাথৰ কমলাকান্ত ক্ষেত্ৰৰ পৰা আৰম্ভ হোৱা এই বিশাল সাংস্কৃতিক শোভাযাত্ৰা বিশ্বনাথ নগৰ পৰিভ্ৰমণ কৰি আউট এজেঞ্চি হৈ পুনৰ কমলাকান্ত ক্ষেত্ৰলৈ ঘূৰি আহে। বিশিষ্ট অতিথিসকলক সম্বৰ্ধনা জনোৱাৰ পিছতেই প্ৰায় 5,000+ নাচনীৰে ঝুমুৰ নৃত্য পৰিৱেশন কৰি অভিলেখ গঢ়িবলৈ সক্ষম হয়। বিশ্বনাথৰ আকাশে বতাহে ঝুমুৰ গীতৰ লহৰে মুখৰিত কৰিছে কমলাকান্ত ক্ষেত্ৰ। নয়ন জোৰাই যোৱা নৃত্যই মহিলে সহস্ৰজনক। গৌতম কোৱালা আৰু ৰমেশ চন্দ্ৰ চৰেণৰ সম্পাদনাৰে অমন নামৰ স্মৃতিগ্ৰন্থ উন্মোচন কৰাৰ পিছতেই বিজয়ী প্ৰতিযোগীসকলক পুৰস্কৃত কৰা হয়। এইদৰে বিভিন্ন কাৰ্যসূচীৰ মাজেৰে উদযাপন কৰা হয় কৰম উৎসৱৰ সফল সামৰণি। বিশ্বনাথৰ পৰা ৰমেশ চন্দ্ৰ চৰেণৰ ৰিপৰ্ট, অসম খবৰ।